नमस्कार पुवार आमार अनुष्ठान सुप्रभातलै स्वागतम जनाइछो स्टुडिअत मय मौसुमी आरु आजि आमार अनुष्ठानत आछे ज्योतिष रत्न डक्टर मंजुश्री तेखेतर होइते आमि कथा पातिम विभिन्न समस्या सम्पर्कत आपोनालोक आमालै फोन करिब पारिब टिभि स्क्रिनत आमार फोन नम्बर दिया आछे आहक प्रथमे आमि कथा पातु आबाइद आपनाक आमार अनुष्ठानर माजुलै स्वागतम जनाइछो हय आरु जेतुके बहाग केतमानर पिसते बिहु आहि आछे बहाग नतुन बसर अखमियार আৰু এই নতুন বছৰটো প্ৰতিটো ৰাখিৰে কেনে ধৰণে যাব প্ৰতিটো ৰাখিৰে ফলবিলাক অকমান বেলেগ হ'ব কাৰণ বৰ্ষফলৰ আৰম্ভ হয় বৰ্ষফলৰ দানবিলাক প্ৰত্যেকৰে কোনটো নক্ষত্ৰ কি দান কৰিব লগা হৈছে কেনেকুৱা বৰ্ষফলটো কেনেকুৱা পৰিছে এই বহাগত কিন্তু এটা খুব ভাল যে আমি বহাগত যদি কিছুমান দান থাকে বিভিন্ন ৰকমৰ পাৰ্টিকুলাৰ যিসকলৰ যি ৰাশি বা নক্ষত্ৰ সেই হিচাপে দানবিলাক থাকে আৰু সেই দানবিলাক আমি বহাগতে যদি কৰি পেলাওঁ তেনেহ'লে আমাৰ গোটেই বছৰটো ভালদৰে আমি পাৰ কৰিব পাৰোঁ গতিকে বহাগ মাহত প্ৰত্যেকৰে ৰাশি বিচাৰ বা কুণ্ডলীটো এবাৰ বিচাৰ কৰি চাই পেলাই প্ৰত্যেকে যদি এবাৰ দানখিনি কৰে আৰু বহাগ মাহটো এনেই পুণ্য মাহ বহাগত দান দক্ষিণা স্নান এইবিলাক কৰিলে পুণ্য কৰ্ম হয় গতিকে যাৰ বাবে আগৰ পৰা মাহালিৰে গা ধোৱা হয় বিভিন্ন নীতি নিয়ম আছে আমি এই সম্পৰ্কত কথা পাতিম কিন্তু এজন কলৰ আছে আমি ফোন লৈছো হেল্ল' কমলে কৈ আছো কাষ্টা ডিষ্ট্ৰিক্টৰ পৰা হয় কওক কি জানিব বিচাৰিছে হয় মোৰ ডেট অফ বাৰ 1995 জন্মস্থানটো ক'ব কোনটো জেগাত আপোনাৰ জন্ম হৈছিল মাৰ্চৰ বিশ তাৰিখ নলবাৰী নে বাক্সা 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 হয় ঠিক আছে আমি ইয়াতে লগ্ন পালো মেঘ লগ্ন আৰু ৰাখিটো পালো তুলা ৰাখি মেঘ লগ্ন তুলা ৰাখি গতিকে তুলা ৰাখি পাইছো আৰু তেওঁ জানিব বিচাৰিছে চাগে কেৰিয়াৰৰ বিষয়ে জানিব বিচাৰিছে কেৰিয়াৰ খুব ভাল সময়টো বৰ্তমান তুলা ৰাখিৰ কাৰণে সময় খুব ভাল গতিকে তুলা ৰাখিৰ কাৰণে এই বছৰটো খুব ভাল এটা খুব ধুনীয়া যুগ কিছুমান সুযোগ আহে মানুহৰ জীৱনত বিভিন্ন সময়ত সুযোগবিলাক আহে গতিকে তোমাৰ জীৱনত এতিয়া খুব ভাল সুযোগ যিকোনো কামৰ কাৰণে যিকোনো নতুন প্লেনিং কৰিবৰ কাৰণে গতিকে এই সময়খিনিত গোটেই বছৰটো ১৯ চনটো চলিব গতিকে এইখিনি সময়ত ভালদৰে কাম কৰা আৰু বাকী সকলোখিনি ভালেই অকণমান মাংগলিক এটা যুগ আছে মাংগলিকৰ প্ৰতিকাৰ কৰিব লাগিব বাকী চিন্তাৰ কাৰণে নিশ্চয় নিশ্চয় আৰু আন এজন কলাৰ আছে ফোন লৈছো হেল্ল' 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 হয় আমি শুনি আছো কওক আপুনি কি জানিব বিচাৰিছে মীন ৰাশি হৈছে তোমাৰ মীন ৰাশিৰ কাৰণে বছৰটো খুব ভাল মীন ৰাশিৰ কাৰণে ইমানেই ধুনীয়া বছৰটো ভাগ্যস্থানত গুৰু সঞ্চাৰ হৈছে গতিকে খুব ভালদৰে তোমাৰ গোটেই বছৰটো পাৰ হ'ব চিন্তা নাই আৰু বাকী খুব ভালদৰে এষ্টাব্লিছড হোৱাৰ যুগ আছে সকলোখিনি আমি ভাল দেখিবলৈ পাইছোঁ শনিৰ প্ৰতিকাৰ অকণমান কৰিব লাগিব আৰু মঙলৰ প্ৰতিকাৰ কৰিব লাগিব মাংগলিক হয় তুমি গতিকে বিবাহৰ কাৰণে মই আগতীয়াকৈ কৈ থৈছোঁ যে বিবাহৰ কাৰণে সদায় মাংগলিক যোনে হয় তেওঁ মাংগলিক দৰা বিচাৰিব লাগে মাংগলিক যদি দৰা তোমাৰ হয় তেনেহ'লে তোমাৰ জীৱনটো খুব ভালদৰে পাৰ কৰিব পাৰিবা অন্যথা অকণমান বিবাহিত জীৱনটো সমস্যা হৈ যায় সেয়া চাই ল'বা নিশ্চয় আৰু আন এজন কলাৰ আছে হেল্ল' ডিব্ৰুগড় ডিষ্ট্ৰিক্টৰ
তুলা লগ্ন পালো আমি, রাখি পালো আমি ধনু রাখি। তুলা লগ্ন ধনু রাখি হয় আপনার ছোৱালীর, আর তোর জন্মচক্রটা খুব বিদ্যাস্থান কিন্তু খুব ভাল দেখি পাইছো দে, বিদ্যাস্থান অতি ভাল। তো ভালদরে বহিব লাগিব, মাঝে মাঝে কিন্তু অকন এলাহ আহিব, তার কারণে যত্ন লব। এটা পান্না রত্ন তোক ধারণ করাব, কনিষ্ঠ আঙুলিত বিদ্যার কারণে খুব ভাল হব। বাকি তেও পড়িবলে হলে দেখা যায় তোর বিদ্যাস্থান সায়েন্সত পড়িলে ভাল হব, সায়েন্স লব পারে, সায়েন্স লব পারিব নিশ্চয় নিশ্চয়। আর আন এজন কলার আছে, আমি ফোন লৈছো। হ্যালো, হ্যালো, হয় নমস্কার। নমস্কার, মই তিনিচুকীয়া পৰা কৈছিলোঁ। হয়, মই মোৰ ল'ৰাটোৰ ভৱিষ্যত বিষয়ে জানিব বিচাৰিছিলোঁ। নতুন বছৰটো কেনেকে যাব তাৰ? নিশ্চয়, জন্মৰ সময় তাৰিখ কওক। তাৰ জন্ম 1995, 17 এপ্ৰিল, ৰাতিপুৱা 7:52, ৰাতিপুৱা 7:52। আৰু জন্মস্থান তিনিচুকীয়া? বহাগ মাহৰ কথা সুধিছে আপুনি, নতুন বছৰটো কেনেদৰে যাব, নতুন বছৰটো হয় চাকৰি তাকৰি হব নে নাই এইটো। 1995 জন্ম হৈছে। তুলা ৰাশি বৃষ লগ্ন, তুলা ৰাশি বৃষ লগ্ন হয়, খুব ভাল আপনার পুত্র জন্মচক্র। তো মানে গুরু বৃহস্পতি সপ্তমত বহি পেলাই সর্বরিষ্ট ভঙ্গকারক হয়েছে, আর গুরু সহায় হলে মানুষের জীবনত প্রতিটি পদক্ষেপত গুরু সহায় যি থাকে হ্যা, এই গুরু সহায় সমস্যাবিলাক কাট খাই যায়। গতি তোর গুরু সহায় আছে, আর গোটেখিনি আমি কর্মস্থান খুব ভাল দেখবলে পাইছো, কর্মস্থানও ভাল। গতি তেও চাকরি বাকরির কারণে চিন্তা নাই, বাকি সকলখিনি গোটেই জীবনটা তেও ভালদরে পার করিব পারিব, বাকি একু চিন্তার কারণ নাই, সকলখিনি ভাল। এটা গমের রত্ন তেও সো হাতর মাজর আঙুলিত 7 বা 8 রতি পরিমাণে ধারণ করাব, গোটেই বছরটা ভালদরে পার হব। নিশ্চয় নিশ্চয়। আর আন এজন কলার আছে, হ্যালো, হ্যালো, হয় নমস্কার। মই টেনশিলিয়া কোয়া কৈছিলো। হয় হয়, মই আজি ৰাখি পলটো মানে গোটেই বস্তুটো ৰাখি পলটো ধনু ৰাখি মই ৰাখিটো জানিব বিচাৰিছিলো। আপোনাৰ ডেট অফ বাৰ্থ কওক। মোৰ 1993 লাষ্ট ডিচেম্বৰ, 31st ডিচেম্বৰ। হয়, 31 ডিচেম্বৰ। হয় হয়, আৰু জন্ম সময়টো ক'ব। শুনি আছো আমি, আৰু জন্মস্থান হয় 9:30 AM। আৰু জন্মস্থানটো? আমি ৰাখিটো কৰ্কট ৰাখি পালো, কৰ্কট ৰাখি আৰু লগ্ন পালো আমি কুম্ভ লগ্ন। খুব ভাল জন্মচক্ৰ, লগ্নপতি লগ্নত বহি আছে, কৰ্মস্থান ভাল, ভাগ্যস্থানটো অতি ভাল। গতিকে ভাগ্য সঁহাৰি যোনে পায় তেওঁৰ চিন্তাৰ কাৰণে, যিকোনো সমস্যাত মানুহৰ ভাগ্য লাক লাইনটো যাৰ ভাল থাকে তেওঁলোকৰ কি হয়, বহুত মানে এনেকুৱা কামবিলাক হৈ যায় ভাবিব নোৱাৰাকে, কামবিলাক লটাৰী টাইপ হৈ যায়। গতিকে ভাগ্যস্থানটো ভাল দেখিবলৈ পাইছো, খুবেই ভাল ভাগ্যস্থানটো, আৰু ধন টকা পইচাৰ কাৰণেও খুব ভাল। গোটেই ৰাশি চক্ৰটোৱে ভাল, চিন্তাৰ কাৰণ নাই, বৈবাহিক জীৱনো ভালদৰে পাৰ হ'ব। গতিকে আমি সকলোখিনি ভাল দেখিবলৈ পাইছো, চিন্তা নাই, জন্ম তারিখ হল 12 মার্চ, 12 মার্চ 1978। সময় 8:30 বাজার দুপুরিয়া।
দুপুরিয়া হৰ বজাত কত জন্ম হৈছিলে তেজপুৰ তেজপুৰ নেশন হস্পিটেল আৰু আপুনি কি জানিব বিচাৰিছে হাজবেণ্ডৰ বিষয়ে তেও কমন আৰ্থিক আই ভাইটো বিষয়ে জানিব বিচাৰিছো নিশ্চয় নিশ্চয় আপোনাক আৰ্থিক 12 মাৰ্চ 1978 আমি মেখ ৰাখি কৰ্কট লগ্ন মেখ ৰাখি কৰ্কট লগ্ন হয় মেখ ৰাখিৰ কাৰণে কিন্তু এই বছৰটো 2019 চনটো আৰ্থিক আৰু শাৰীৰিক দুইটাই সমস্যা দেখা যায় গতিকে আৰ্থিকভাৱে অকণমান যত্ন ল'ব লাগিব সচেতন হ'ব লাগিব যিটো মানে ৰাশি চক্ৰ যেনেকৈ কয় তেনেকুৱাই হয় কৈ গোটেই বছৰ যিমানেই যত্ন নলওক কিয় অকণমান টাচ কৰিবই আৰু হেল্থৰ কাৰণে যত্ন ল'ব স্বাস্থ্যৰ কাৰণে গতিকে গোটেই বছৰটো আছে বাকী হাতত ইয়াৰ কাৰণে বৃহস্পতিৰ দান আগবঢ়াব এভাগ আৰু আৰ্থিক ছাইড আৰু শাৰীৰিক ছাইড দুইটাই বৃহস্পতিৰ দান আগবঢ়ালে ভাল হ'ব বাকী আৰু আগলৈ 2020 চনটো আৰ্থিকভাৱে খুব ভাল হ'ব নিশ্চয় নিশ্চয় এতিয়া ধৈৰ্যৰ কিছু প্ৰয়োজন হয় হয় ধৈৰ্য আৰু আন এজন কলাৰ আছে ফোন লৈছো হেল্ল' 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 সংযোগ বিচ্ছিন্ন হৈ গৈছে আৰু আমি কথা পাতি আছিলো নতুন বছৰৰ কথা বহাগ মাহ আহি আছে নহয় জানো হয় গতিকে আমি মেঘ ৰাখি এতিয়া আমাক লাষ্ট যোনে কল কৰিছিলে চণ্ডীগড়ৰ পৰা তেওঁৰ মেঘ ৰাখি আছিলে গতিকে মেঘ ৰাখিৰ লোকসকলৰ কি হৈছে অকণমান আৰ্থিক আৰু শাৰীৰিক এই দুইটা বিষয়ত অকণমান সচেতন হোৱাৰ প্ৰয়োজন আৰ্থিকভাৱেও ক'ৰবাত হয় গোটেই এইকেইটা মাহৰ ভিতৰত কোনোবা মাহত হ'লেও আৰ্থিকভাৱে অকণ সমস্যাৰ সৃষ্টি হ'ব আৰু শাৰীৰিক সমস্যা আহিব পাৰে তাৰ কাৰণে গুৰু বৃহস্পতিৰ দান এভাগ কৰাব লাগিব আৰু বৰ্ষফল বৰ্ষফলটো আমি এতিয়া চাব নোৱাৰোঁ কাৰণ আমাৰ লগত পঞ্জিকা থাকিব লাগিব গতিকে নতুন বছৰৰ পঞ্জিকা ওলাইছে সকলোৰে নিজে নিজে নিজৰ যি জন্ম নক্ষত্ৰ আছে সেয়া ভাল অভিজ্ঞ জ্যোতিষীৰ পৰা চাই পেলাই গোটেই বছৰটোৰ শুভৰ কাৰণে বহাগ মাহত দান আগবঢ়াই ল'লে ভাল আৰু বৃষ ৰাশিৰ কাৰণে বছৰটো খুব ভাল বৃষ ৰাশিৰ লোকসকলৰ যিবিলাক কাম পেণ্ডিং হৈ আছিলে তেওঁলোকৰ কাৰণে খুব ভাল আমি বাকীকেইটা ৰাশিৰ কথাও পাতি যাম আৰু এজন কলাৰ আছে আমি ফোন লৈছো হেল্ল' আপোনাৰ জন্ম বাৰ্থ প্লেচ জন্মস্থান গোলাঘাট জিলা গোলাঘাট হয় এইটো প্ৰশ্নটো কৰিব আপুনি কি জানিব বিচাৰিছে মোৰ মানে এটা অভাৱ অনাতন হৈছে মানে মানে ধাৰুৱা হৈছে মানুহজন আকৌ গাঁও হৈছে মানে আৰ্থিক সমস্যাটো আপুনি বেছি পাইছে হয় অৱশ্যে আৰ্থিক মানুহৰ মনটোৱে আচল কথা আপুনি আৰ্থিকভাৱে যেতিয়া অলপ প্ৰব্লেম পাইছে সেইকাৰণে মানসিকভাৱে বেয়া হোৱাৰ কাৰণে আপোনাৰ স্বাস্থ্য অলপ আপুনি গণ্ডগোল পাইছে কিন্তু এনেই দেখা গৈছে আপোনাৰ সিংহ লগ্নৰ অধিপতি ৰবি তৃতীয়ত ৰবি ভাল ফল দিয়ে যিয়ে নহওক বাৰু বাকী ইমানখিনি হেল্থৰ প্ৰব্লেম নাই কিন্তু যিটো আৰ্থিক সমস্যাটো আপোনাৰ অকণমান থাকিব মেঘ ৰাশি হয় আপোনাৰ মেঘ ৰাশিৰ কাৰণে মই কৈ আছিলোঁ যে মেঘ ৰাশি লোকসকলৰ এই 2019 চনটো অক্টোবৰলৈকে অকণমান আৰ্থিক সমস্যা দেখা দিব যিসকলৰ আৰ্থিকভাৱে এনেই অকণমান দুৰ্বল তেওঁলোকৰ বেছি কষ্ট পাব আৰু যাৰ প্ৰব্লেম নাই তেওঁলোকে কোনো প্ৰব্লেম নহয় কিন্তু ক'ৰবাত নহয় ক'ৰবাত অকণমান সমস্যা আহিবই গতিকে আৰ্থিকভাৱে আপুনি অকণমান ধৈৰ্য ধৰিব লাগিব আপুনি অক্টোবৰলৈকে ধৈৰ্য ধৰক আৰু বাকী অক্টোবৰৰ পিছত কিন্তু খুব ভাল দিন আহি আছে আপোনাৰ আৰু স্বাস্থ্যৰ কাৰণে অকণমান যত্ন ল'ব তাৰ কাৰণে ইমান চিন্তা কৰাৰ কাৰণ নাই কিন্তু আপুনি এটা ৰুবি ৰত্ন ধাৰণ কৰিব ৰুবি ৰত্ন এটা তামত ধাৰণ কৰিব 6 বা 7 ৰতি পৰিমাণে অকণ ভাল ৰুবি ল'ব ভাল ডাঙৰ অনুষ্ঠানৰ পৰা ল'ব যিসকলে ভালদৰে ৰত্নৰ কাম কৰে তেওঁলোকৰ পৰা ল'লে আপুনি ভাল ৰত্ন পাব আৰু ৰুবি ৰত্ন এটা পিন্ধিলে ভাল হ'ব নিশ্চয় আৰু আন এজন কলাৰ আছে আমি ফোন লৈছোঁ হেল্ল' হেল্ল'
সংযোগ বিচ্ছিন্ন হৈ পৰিছে হয় আৰু যেতিয়া কি আমি বিশেষকৈ কথা কৈছিলোঁ কথা কৈ আছিলোঁ আমি এই ৰাখীৰ বিষয়ে আমিও কথা পাতি যাম কিন্তু এইখিনিতে সময় হৈছে এটা বিৰতিৰ এইখিনি বিৰতি এটা লৈছোঁ বিৰতিৰ পিছত পুনৰ উভতি আহিছোঁ সুপ্ৰভাতৰ মাজলৈ আৰু ইতিমধ্যে বিভিন্ন জনে মানে ফোন কৰি আছিল আমি ফোন লৈছোঁ হেল্ল' ক'ত জন্ম হৈছে আৰু এতিয়া কি জানিব ভৱিষ্যত জীৱন শিক্ষা দীক্ষাৰ বিষয়ে জানিব বিচাৰিছে নিশ্চয় আপুনি আমাৰ অনুষ্ঠান উপভোগ কৰক ডিমো জন্ম হৈছে শিৱসাগৰৰ ডিমোত আচ্ছা ঠিক আছে বাৰু আমি 5 ছেপ্টেম্বৰ 2017 চনত জন্ম হৈছে আপোনাৰ নাতিৰ কুম্ভ লগ্ন কুম্ভ ৰাশি তেওঁৰ আৰু মকৰ লগ্ন কুম্ভ ৰাশি হয় আৰু তেওঁৰ সৰু হৈ আছে বহুত সৰু হৈ আছে তেওঁ এতিয়া ভাগ্যস্থানটো আমি খুব ভাল দেখিবলৈ পাইছোঁ লাক লাইন ভাল বিদ্যাস্থান ভাল বিদ্যাস্থান তেওঁ খুব ভালদৰে পঢ়া শুনা কৰিব পাৰিব কিন্তু প্ৰথমতে তেওঁ অকণমান দিগদাৰ কৰিব স্কুলীয়া জীৱনটো অকণমান দিগদাৰ হ'ব তেওঁক অকণমান ভালদৰে এইখিনি সময় চেষ্টা কৰিব লাগিব পিছলৈ গৈ তেওঁ নিজে নিজে পঢ়িব কিন্তু তেওঁৰ জীৱনত কিছুমান বাধা বিপত্তি বা তেনেকুৱা ধৰণৰ সমস্যা আহিব পাৰে তাৰ কাৰণে খুব চিন্তাৰ কাৰণে তেওঁ ভালদৰে পঢ়া শুনা কৰি কিন্তু ভালদৰে এষ্টাব্লিছ হ'ব তেওঁক এটা কাম কৰিব পাৰিব অকণমান ডাঙৰ হওক এতিয়া সৰু হৈ আছে 3 বছৰ আগততো আমি প্ৰতিকাৰ কৰাৰ প্ৰয়োজন নহয় গতিকে 3 বছৰৰ পিছত এটা 5 ৰতি পৰিমাণে এটা প্ৰবাল ল'ব দেৰি আছে এতিয়া 1.5 বছৰমানহে হৈছে 5 ৰতিমান প্ৰবাল এটা লৈ পেলাই তেওঁক তামেৰে লকেট বনাই ডিঙিত ধাৰণ কৰিলে তাৰমানে কি হৈছে সৰু সুৰা তেওঁ অকণমান পৰি যোৱা ইয়াৰ পৰা পৰিলে ওপৰৰ পৰা অকণমান পৰিলে পৰি পেলাই দুখ চুখ পাব পাৰে তাৰ কাৰণে ৰক্তপ্ৰবালটো ল'লে ৰক্তপ্ৰবালে ৰক্তপাত বন্ধ কৰায় কিছুমান মানুহৰ যে খুব কাটে ৰক্তপাত হয় তেতিয়া ৰক্তপ্ৰবাল পিন্ধিলে চাব যে একদম মন্ত্ৰৰ নিচিনা কাম কৰে ৰক্তপ্ৰবালে সেই ব্লিডিংটো কমাই দিয়ে গতিকে অত্যত কটাকটি সেয়া কমাই দিয়ে গতিকে এটা ৰক্তপ্ৰবাল তেওঁক ধাৰণ কৰাব ভাল হ'ব নিশ্চয় নিশ্চয় আৰু আন এজন কলাৰ আছে ফোন লৈছোঁ হেল্ল' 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 হয় নমস্কাৰ নমস্কাৰ অঁ বাইদেউ নমস্কাৰ নমস্কাৰ মই তিনিচুকীয়াৰ পৰা কৈছিলোঁ হয় মোৰ ছোৱালীজনীৰ বিষয়ে জানিবলৈ হয় কওক জন্ম ছোৱালীজনীৰ জন্ম 2018 নৱেম্বৰ 6 নৱেম্বৰ 11 AM জন্মস্থান তিনিচুকীয়া তিনিচুকীয়া কি জানিব বিচাৰিছে ছোৱালীজনীৰ বিষয়ে অঁ ছোৱালীজনীৰ বিষয়ে ৰাশিফল গোটেই জানিব বিচাৰিছিলোঁ হয় 11 AM নহয় 11 AM হয় হয় পালোঁ আমি 6 নৱেম্বৰ 2018 চন আৰু 11 বজাত জন্ম হৈছিলে ৰাতিপুৱা তিনিচুকীয়াত ঠিক আছে আমি পালোঁ তুলা ৰাশি মকৰ লগ্ন তুলা ৰাশি মকৰ লগ্ন হয় আপোনাৰ কন্যাৰ তেওঁৰ ভৱিষ্যত বা গোটেই জীৱনৰ জীৱন চক্ৰটো কেনেকুৱা হ'ব কৰ্মস্থানটো প্ৰথমতে চাইছোঁ কৰ্মস্থান খুব ভাল কৰ্মস্থান ভাল ভাগ্যস্থান ভাল তেওঁৰ কৰ্মস্থান ভাল ভাগ্যস্থান ভাল আয় উপাৰ্জন ভাল বৈবাহিক জীৱন ভাল অকণমান সৰু সুৰা সমস্যা মানুহৰ জীৱনত থাকিব সেয়া কোনো ডাঙৰ চিন্তাৰ কাৰণ নাই আমি গোটেইখিনি ভাল দেখিবলৈ পাইছোঁ তেওঁৰ এটা কালসৰ্প যোগ পৰিছে কালসৰ্প বুলি কোৱা হয় যোগহে কালসৰ্পটো আচলতে দোষ নহয় যোগ গতিকে কালসৰ্প পূজা তেওঁক কৰাব লাগিব কালসৰ্প অকণমান বিধান কৰাব লাগিব ডাঙৰ হওক এতিয়া চিন্তা কৰিবলৈ নাই কালসৰ্পটো তেনেকুৱা কালসৰ্প কিছুমান মানুহৰ জীৱনত খুব বেয়াকৈ আহে তেওঁৰ জীৱনত কিন্তু ইমান বেয়াকৈ নাহে ভালকৈ আহিব কালসৰ্প তেওঁ খুব ভালো কৰিব তথাপিও কালসৰ্পৰ প্ৰতিকাৰটো কৰিব লাগে অলপ ডাঙৰ হ'লে কৰা ডাঙৰ হ'লে কৰাই ল'ব নিশ্চয় আৰু আন এজন কলাৰ আছে হেল্ল' হেল্ল' পুনৰ সংযোগ বিচাৰিবলৈ এটা কল আৰু আমি কথা পাতি আছিলোঁ ৰাশিৰ বিষয়ে বিভিন্ন মানে বিষ ৰাশিৰ বিষয়ে ক'লে হয় আমাৰ আহি গ'ল মিথুন ৰাশি মিথুন ৰাশি লোকসকলৰ কাৰণে মজলীয়া টাইপৰ হ'ব খুব ভালো নহয় বেয়াও নহয় মাজে মাজে ভাল মাজে মাজে বেয়া গতিকে তেনেকুৱা উত্থান পতনৰ মাজেৰে বছৰটো পাৰ হ'ব আৰু বছৰটো পাৰ হ'বলৈ আমাৰ যিটো সঞ্চাৰ ৰাশিৰ সঞ্চাৰ যিবিলাক হয়
সংসার কেতিয়াবাই হৈছে গতিকে খুব চিন্তার কারণে কেটামান মাহে মাত্র তারপর কিন্তু খুব ভাল দিন আহিব কর্কট রাশি মানুষকলর কারণে ভাল ভাল আর্থিক সাইটো খুব ভাল হব আর যোগাযোগ বিলাক পাবলিক রিলেশন ভাল হব কিছন মানুষের কি হয় বহুত দিন পুরনি রিলেশন বিলাক ব্রেক হয়ে থাকে মানে স্টপ হয়ে যায় এনেকা হয় যে ভাবিব সকলে ভাবে যে ইমান ভাল আসলে কিয় এনেকা হয়ে গেল সবার লগত এনেকা একটা হেৰি হৈছে গতি এইবিলাক ভাল হৈ যাব ইতিমধ্যে তার পিছৰ ৰাখিটো পিছৰ ৰাখিটো হৈছে এতিয়া আমি কৈছিলো কৰ্কট ৰাখিলে সিংহ ৰাখিৰ কাৰণে যি মানে কিছুমান কাম বিলাক কৰিবলৈ সময় অকণ বেছি লাগিব পরিশ্রম বেছি হব সময় বেছি লাগিব কিছুমান কাম এক ঘন্টা থোৱা কামটো তিনি ঘন্টা লাগি যাব তেনেকুৱা টাইপৰ কিন্তু কাম হব কন্যা ৰাখিৰ মানুহৰ মোটামুটি ভালে কিন্তু কন্যা রাশির মানুষকলর কাম কাজত অকন বাধা বিপত্তি থাকিলেও কামবিলাক কৰিব পাৰিব চিন্তা নাই আৰু তুলা রাশির কারণে খুব ভাল সময় তুলা রাশির লোকসকলের ভাল দিন আর্থিক সাইডটো খুব ভাল হব যিসকল যোৱাবাৰটো খুব বেয়া আছিলে 2018 চনটো তুলা রাশির কারণে খুব বেয়া আছিলে এতিয়া তুলা রাশির লোকসকলের ভাল দিন বৃশ্চিক রাশির লোকসকলেরও অকমান মানে অসুবিধা আছিলে 2018 চনটো এতিয়া অকমান ভালৰ ফালে ষ্টাৰ্ট হৈছে ভাল হবলৈ কিন্তু ভাল হবলৈ ষ্টাৰ্টহে হৈছে মাত্ৰ ভাল ফলটো পাবলৈ 2019 চনৰ শেষৰ ভাগৰ পৰা আৰম্ভ হ'ব তথাপিও ষ্টাৰ্ট হৈ গ'ল বৃশ্চিক ৰাখি আৰু আহি গ'ল ধনু ৰাখি লোকসকলৰ ঠিকে আছে মজলীয়া টাইপৰ বছৰটো আৰু ভালেই বুলি ক'ব লাগিব ধনু ৰাখি লোকসকলৰ মোটামুটিহে ভাল বুলিও ক'ব নোৱাৰি ধনুৰাশি লোকসকলৰ অকণমান মাইনাছতহে যাব আচ্ছা দিনবিলাক সময়বিলাক কামবিলাক অকণ বেছিভাগ দেখা যাব যে মাইনাছ হৈ গ'ল ধন টকা পইচা মাইনাছ হ'ব বহুত কিবা কিবি মাইনাছ হ'বলৈ থাকে মানুহৰ জীৱনত গতিকে মাইনাছ আৰু সেয়া ৰোধ কৰিবলৈ বৃহস্পতি গুৰুৰ দান এভাগ কৰি ল'ব ধনুৰাশি লোকসকলে মকৰ ৰাশি লোকসকলৰ কাৰণে খুব ভাল দিন মকৰ ৰাশি লোকসকলৰ আৰ্থিক ছাইডটো ভাল হ'ব টনকিয়াল হ'ব আৰু ৰিলেশ্যন দূৰৰ মানুহৰ লগত ৰিলেশ্যন স্থাপন হ'ব কুম্ভ ৰাশিৰ মানুহৰ কাৰণে মজলীয়া টাইপৰ কৰ্মস্থানটো ভালেই চিন্তাৰ কাৰণে মীন ৰাশি লোকসকলৰ কাৰণে খুব ভাল মীন ৰাশি লোকসকলৰ কিছুমান কাম পৰি আছিলে পেণ্ডিং হৈ আছিলে নতুন কামো ষ্টাৰ্ট হ'ব নিশ্চয় নিশ্চয় আৰু যিবিলাক ৰাশিৰ ফল মানে এই বছৰটো বেয়া দেখাইছে তেওঁলোকে প্ৰতিকাৰ কৰিব পাৰিব কোনোবা অভিজ্ঞ যদি আৰু এজন কলাৰ আছে ফোন লৈ লৈছো হেল্ল' ৰাতি 12 বজাত জন্ম জন্মস্থান দুলিয়াজানত 6 অক্টোবৰ 2007 চন ৰাতি 12 বজাত জন্ম দুলিয়াজানত জন্ম হৈছিলে আৰু আপোনাৰ সন্তানৰ কৰ্কট ৰাখি কৰ্কট লগ্ন কৰ্কট ৰাখি কৰ্কট লগ্ন হয় তেওঁৰ গতিকে কৰ্কট ৰাখিৰ কাৰণে সময়টো ভাল বুলি কৈছিলোঁ আৰু 2007 চনত জন্ম হৈছে খুব এটা বয়সো হোৱা নাই তেওঁ পঢ়ি আছে এতিয়া তথাপিও সুযোগ সুবিধাবিলাক ভাল পাব অকণমান জেদি হ'ব কিন্তু যথেষ্ট জেদি হয় আপুনি গমেই পাইছে চাগে আৰু কিন্তু খুব ভাল মনটো খুব ভাল হ'ব মনটো খুব ভাল পৰিষ্কাৰ মনৰ তেওঁ স্বাস্থ্য পাতি ভাল থাকিব কিন্তু স্বাস্থ্য পাতি ভাল হ'লেও কিছুমান মানুহৰ দেখা যায় যে স্বাস্থ্য পাতি ভাল কিন্তু আভ্যন্তৰীণভাৱে ইণ্টাৰনেলি অকণমান উইক থাকে গতিকে এক্সট্ৰা ভিটামিন বা তেনেকুৱা ধৰণৰ প্ৰয়োজন হয় মানুহৰ জীৱনত তেওঁ অকণমান ডাঙৰ হ'লে অকণমান ভিটামিন চিটামিন লাগিব আৰু স্বাস্থ্যৰ কাৰণে এনেই স্বাস্থ্য দেখাত ধুনীয়া হৈ থাকিব বৈবাহিক জীৱনটো ভাল বিদ্যাস্থান ভাল তেওঁৰ জীৱনত খুব ভালদৰে এষ্টাব্লিছড হ'ব সকলোখিনি আমি ভাল দেখিবলৈ পাইছোঁ চিন্তা নাই নিশ্চয় আৰু যিহেতুকে আমি ৰাশি ফলৰ কথা পাতিছিলো বৰ্ষটোৰ আৰু বিভিন্ন ৰাশিৰ ভাল ফল আছে বিভিন্ন ৰাশিৰ বেয়া ফল আছে আৰু যোনবিলাকৰ কাৰণে বেয়া ধনু ৰাশিৰ কথা ক'লে অসুবিধাৰ বিভিন্ন গ্ৰহৰ কাৰণে বিভিন্ন দান আগবঢ়াব লাগে গতিকে ধনু ৰাশিৰ কাৰণে মই গুৰু বৃহস্পতিৰ দানৰ কথা কৈছিলো গুৰু বৃহস্পতিৰ দানৰ কাৰণে হালধীয়া বস্তু দান কৰিব লাগে হালধীয়া কাপোৰ বুটৰ দালি বা মগু দালি তেনেকে দান কৰিব লাগে আৰু মালভোগ কল তাৰপিছত চেনি মিঠাতেল নিমখ বিভিন্ন রকমের বস্তু একেলগে লৈ পেলাই একজন মানে এনেকুৱা হব লাগে যে খুব দরিদ্র ব্রাহ্মণ হব লাগে ব্রাহ্মণজন দরিদ্র ব্রাহ্মণ হলে বেশি কাম হয় আর
বয়সস্থ হব লাগিব, বৃদ্ধ দরিদ্র ব্রাহ্মণক দান কৰিব, যথেষ্ট সুফল লাভ কৰিব, কাৰণ দানৰ পাত্ৰ ভাল হব লাগে, দানৰ পাত্ৰক দান নকৰিলে দানৰ সুফলটো আহিব নোৱাৰে, যাৰ জীৱনত প্ৰয়োজন সেই বস্তুখিনি তেওঁক দান কৰিলে বেছি হ'ব, গতিকে এই বছৰটো সকলো ৰাখিৰ কাৰণে কৈছো যে কোনোবা অভিজ্ঞ জ্যোতিষীক দেখুৱাই ল'ব বা যিসকলে মোৰ ওচৰলৈ আহিব পাৰে তেওঁলোকৰ কাৰণে মই নাম্বাৰটো কৈছো 9864295 9864295 আৰু যিহেতুকে সময় হৈ আহিছে আজি অনুষ্ঠানৰ পৰা আমি বিদায় ল'ব লাগিব, ইয়াৰ লগে লগে আজি অনুষ্ঠানৰ পৰা আমি বিদায় লৈছো, নমস্কাৰ।